আজি আমি ডিছকাছ কৰিম এগ্ৰিকালচাৰ বা খেতিৰ বিষয়ে ইন টাৰ্মছ অফ ইণ্ডিয়া বা ভাৰতবৰ্ষৰ পৰিপ্ৰেক্ষিতত। গতিকে খেতিৰ কথা ডিছকাছ কৰাৰ আগতে আপোনালোকে এটা কথা জানে যে হিউমেন বিংছ যেতিয়া চিভিলাইজড হোৱা আৰম্ভ কৰিছিলে, যেতিয়া ছ'চাইটি বনাই মানুহে জীৱন নিৰ্বাহ কৰিবলৈ ষ্টাৰ্ট কৰিছিলে, তাৰ বেছিছ আছিলে, এটা প্ৰধান কাৰণ আছিলে এগ্ৰিকালচাৰ। মানুহে খেতি বাতি নদীৰ পাৰত কৰি খেতি বাতিখিনি ৰখাৰ বাবে নিৰ্দিষ্ট ঠাইত বহুদিনলৈকে বসবাস কৰিবলগীয়া হৈছিল, আৰু তাৰ বাবে তেওঁলোকে ছ'চাইটি স্থাপন কৰি বা সমাজ স্থাপন কৰি থকা আৰম্ভ কৰিছিলে। গতিকে আপোনালোকে গম পালে যে হিউমেন বিংছ চিভিলাইজ হোৱাৰ এটা বেচিছ আছিলে এগ্ৰিকালচাৰ। গতিকে এগ্ৰিকালচাৰৰ আমি বিভিন্ন ধৰণৰ প্ৰব্লেমবিলাক, বিভিন্ন ধৰণৰ ভাৰতবৰ্ষৰ পৰিপ্ৰেক্ষিতত এগ্ৰিকালচাৰৰ কি কি কেৰেক্টাৰিষ্টিক্স আছে, কি কি বৈশিষ্ট্য আছে, কি কি প্ৰব্লেম আছে, তাৰ চলিউশ্যনবিলাক কি কি, আৰু কি কি ফেক্টৰে বা কি কি কাৰকে ভাৰতবৰ্ষৰ এগ্ৰিকালচাৰ ইনফ্লুৱেঞ্চ কৰে, গোটেইখিনি ডিছকাছ কৰিম। গতিকে তাৰ আগতে আহক আমি এটা অভাৰভিউ লৈ লওঁ এগ্ৰিকালচাৰৰ বিষয়ে। এনেকুৱা নহয় যে এগ্ৰিকালচাৰ অকল আমি মাটিৰ পৰা ধান বা ঘেঁহু উৎপাদনকে খেতি বুলি কওঁ। খেতিয়ে বিভিন্ন ধৰণৰ ফল মূল উৎপাদন, বিভিন্ন ধৰণৰ পশুপালন, মাছ পালন, মৌ পালন, এই সকলোবিলাকক এজ এ হোল আমি এগ্ৰিকালচাৰ বুলি ক'ব পাৰোঁ। আৰু ভাৰতবৰ্ষত খেতি এনেকুৱা নহয় যে আজি কেইবছৰমান আগৰ পৰা ষ্টাৰ্ট হৈছে। ভাৰতবৰ্ষৰ প্ৰাচীন কালৰে পৰা খেতিৰ বাবে বিখ্যাত, আৰু খেতিৰ প্ৰচলন অতীজৰে পৰা আমাৰ ভাৰতবৰ্ষত চলি আহিছে। এগ্ৰিকালচাৰ ইনক্লুডছ ৰেইজিং অফ ক্ৰপছ ফ্ৰম দ্য লেণ্ড, এনিমেল হাজবেণ্ডৰী, এগ্ৰ'ফৰেষ্ট্ৰী এণ্ড পিচি কালচাৰ। ইণ্ডিয়া ইজ প্ৰি এমিনেণ্টলি এন এগ্ৰিকালচাৰেল কাণ্ট্ৰি। এগ্ৰিকালচাৰ হেজ বিন প্ৰেক্টিছড ইন ইণ্ডিয়া চিন্স টাইম ইমেমৰিয়েল। গতিকে এইখিনি কথাকেই মই ক'লোঁ। ইট প্লেইজ এ ভিটেল ৰ'ল ইন দ্য ইকনমি অফ ইণ্ডিয়া। ভাৰতবৰ্ষৰ অৰ্থনৈতিক অৱস্থাত এগ্ৰিকালচাৰ বা খেতিয়ে এটা মুখ্য ভূমিকা গ্ৰহণ কৰি আহিছে। টিল 1971 এবাউট 80% অফ দ্য ইণ্ডিয়াজ পপুলেশ্যন লিভড ইন ৰুৰেল এৰিয়াজ এণ্ড ডিপেণ্ডেণ্ট ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি অন এগ্ৰিকালচাৰ। ইট কণ্ট্ৰিবিউটেড এবাউট 45% অফ গ্ৰছ ডমেষ্টিক প্ৰডাক্ট বা GDP এট দেট টাইম। গতিকে 1971 চনলৈকে ভাৰতবৰ্ষৰ 80% পপুলেশ্যন বা জনসংখ্যা গাঁও অঞ্চলত বাস কৰিছিলে, আৰু তেওঁলোকে ডাইৰেক্টলি বা ইনডাইৰেক্টলি যিকোনো প্ৰকাৰে খেতিৰ লগত নিৰ্ভৰশীল আছিল তেওঁলোকৰ জীৱিকা নিৰ্বাহ কৰাৰ বাবে। আৰু এট দেট টাইম ইন দ্য টাইম অফ 1971, 1971 চনৰ সময়ছোৱাত ভাৰতবৰ্ষৰ GDPত, গ্ৰছ ডমেষ্টিক প্ৰডাক্টত 45% কণ্ট্ৰিবিউশ্যন আছিলে আমাৰ এগ্ৰিকালচাৰেল চেক্টৰৰ। দ্য ৰিলেটিভ ইম্পৰ্টেঞ্চ অফ এগ্ৰিকালচাৰ হেজ ৰিডিউচড কনচিডাৰেবলি চিন্স দেন ডিউ টু ৰেপিড ডেভেলপমেণ্ট অফ দেয়াৰ আদাৰ অকুপেশ্যন ছাচ এজ মাইনিং, মেনুফেকচাৰিং, ট্ৰান্সপৰ্ট, ট্ৰেড এণ্ড ছাৰ্ভিচেছ। গতিকে যেতিয়া ইণ্ডাষ্ট্ৰিয়েল বিকাশ আৰম্ভ হ'ল বা বিভিন্ন ধৰণৰ আদাৰ অকুপেশ্যনবিলাক উৎপত্তি হ'ল, ইণ্ডাষ্ট্ৰি অহাৰ লগে লগে আমাৰ খনিজ সম্পদৰ দৰকাৰ হ'ল, খনন কাৰ্য আৰম্ভ হ'ল, ৰাস্তা ঘাট নিৰ্মাণ হ'ল, বেংকিং ছেক্টৰ আহিলে, গতিকে বিভিন্ন ধৰণৰ আদাৰ বৃত্তিবিলাক অহাৰ লগে লগে মানুহৰ ৰিলেটিভ ইম্পৰ্টেঞ্চ এগ্ৰিকালচাৰৰ পৰা ইম্পৰ্টেঞ্চটো, গুৰুত্বটো লাহে লাহে কমি আহি আদাৰ বৃত্তিবিলাকত তেওঁলোকে যোগদান কৰিবলৈ ধৰিলে, আৰু সময়ৰ লগে লগে এগ্ৰিকালচাৰৰ ইম্পৰ্টেঞ্চ মানুহৰ মনত লাহে লাহে কমি আহিবলৈ ধৰিলে। টুডে এগ্ৰিকালচাৰ এণ্ড এলাইড ছেক্টৰ কণ্ট্ৰিবিউট নিয়াৰলি 14.4% অফ GDP, হোৱাইল এবাউট 55% অফ দ্য পপুলেশ্যন ইজ ডিপেণ্ডেণ্ট অন এগ্ৰিকালচাৰ ফৰ দ্য লাইভলিহুড এণ্ড ষ্টিল ইট ষ্টিল ফৰ্মছ দ্য হাব অফ ইণ্ডিয়াজ ইকনমি। গতিকে আপোনালোকে দেখিলে যে আজিকালি ভাৰতবৰ্ষৰ ইকনমিত আমাৰ বা গ্ৰছ ডমেষ্টিক প্ৰডাক্টত GDPত আমাৰ এগ্ৰিকালচাৰৰ কণ্ট্ৰিবিউশ্যন আছে 14.4%, আৰু আগতে এট দ্য টাইম অফ 1971 বা 1971 চনত আপোনালোকে দেখি আছিলে যে 45% কণ্ট্ৰিবিউশ্যন আছিলে, আৰু 80% পপুলেশ্যন ডাইৰেক্টলি ইনডাইৰেক্টলি এগ্ৰিকালচাৰৰ লগত ৰিলেটেড হৈ আছিলে। কিন্তু এতিয়া 55% পপুলেশ্যন ডাইৰেক্টলি বা ইনডাইৰেক্টলি এগ্ৰিকালচাৰৰ ওপৰত তেওঁলোকৰ জীৱিকা নিৰ্বাহৰ বাবে ডিপেণ্ডেণ্ট হৈ আছে। গতিকে ৰিলেটিভ ইম্পৰ্টেঞ্চ যে এগ্ৰিকালচাৰৰ আগৰ দিনতকৈ কমিলে তাৰ এইটো প্ৰুফ যে 1971ত 80% পপুলেশ্যন ডিপেণ্ডেণ্ট আছিলে এগ্ৰিকালচাৰৰ ওপৰত, এতিয়া 55% পপুলেশ্যন ডিপেণ্ডেণ্ট, আৰু তেতিয়া এগ্ৰিকালচাৰৰ কণ্ট্ৰিবিউশ্যন GDPত আছিলে 45%, আৰু এতিয়া হ'ল 14.4%। গতিকে আপোনালোকে দেখিলে কিমানখিনি কমি গৈছে, আৰু তাৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে ৰিলেটিভ ইম্পৰ্টেঞ্চ অফ এগ্ৰিকালচাৰ হেজ ৰিডিউচড কনচিডাৰেবলি। ইন এডিশ্যন টু প্ৰভাইডিং ফুড এণ্ড ফুডাৰ টু লাৰ্জ পপুলেশ্যন অফ হিউমেন বিংছ এণ্ড লাইফ ষ্টক ৰেচপেক্টিভলি, এগ্ৰিকালচাৰ ইজ দ্য মেইন চ'ৰ্চ অফ ৰ' মেটেৰিয়েলছ ফৰ ছেভাৰেল কি ইণ্ডাষ্ট্ৰিজ। গতিকে বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰিবিলাকৰ বাবে
এগ্ৰিকালচাৰে ৰ মেটেৰিয়েল বা কেঁচা সামগ্ৰী প্ৰভাইড কৰে আৰু আমাৰ হিউমেন বিং বা মানৱ জাতিক লগতে বিভিন্ন ধৰণৰ জীৱ জন্তু খাদ্যবস্তু যোগান ধৰাৰ বাবে এগ্ৰিকালচাৰে এটা মেইন চ'ৰ্চ। চুগাৰ কেন, কটন, জুট এণ্ড অইল চিডছ আৰ চাম অফ দ্য আউটষ্টেণ্ডিং এগ্ৰিকালচাৰেল ৰ মেটেৰিয়েলছ ইউজ ইন ইণ্ডাষ্ট্ৰিজ। গতিকে এইবিলাক কেঁচা সামগ্ৰী আমি ইণ্ডাষ্ট্ৰিৰ বাবে যোগান ধৰোঁ খেতিৰ জৰিয়তে। গতিকে নেক্সট পেৰেগ্ৰাফ আমি চাম, এগ্ৰিকালচাৰৰ ৰ মেটেৰিয়েলছ ইউজ ইন ইণ্ডাষ্ট্ৰিজ। গতিকে আপোনালোকে চাব পাৰে কি কি ৰ মেটেৰিয়েল আমি খেতিৰ জৰিয়তে এগ্ৰিকালচাৰৰ জৰিয়তে ইণ্ডাষ্ট্ৰিত প্ৰভাইড কৰি আহিছোঁ। গতিকে আমি নেক্সট পেৰেগ্ৰাফ চাম, ইণ্ডিয়া ইজ এ ইউনিক কাণ্ট্ৰি ফ্ৰম এগ্ৰিকালচাৰেল পইণ্ট অফ ভিউ। ইটছ এনৰ্মাছ এক্সপাঞ্চ অফ লেভেল প্লেইনছ, ৰিচ soils, high percentage of cultivable land, wide climatic variety with adequate aggregate rainfall combined with sufficient temperature, ample sunshine and long growing season provide solid base to agriculture. গতিকে আপোনালোকে জানে ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ মাটি পোৱা যায়, ব্লেক চইল, এলুভিয়েল চইল, অল্ড এলুভিয়েল, নিউ এলুভিয়েল, ৰেড চইল, য়েল্ল' চইল। গতিকে এই গোটেইবিলাক মাটিৰে নিজৰ নিজৰ গুণাগুণ আছে আৰু গোটেইবিলাক বেলেগ বেলেগ প্ৰকাৰৰ মাটিত বেলেগ বেলেগ প্ৰকাৰৰ খেতি কৰিব পৰা যায়। আৰু আমাৰ ভাৰতবৰ্ষত এটা ক্লাইমেটৰ ইম্পেক্ট নহয়, বিভিন্ন ধৰণৰ জাগাত বা বিভিন্ন ধৰণৰ বেলেগ বেলেগ জাগাত বা বিভিন্ন ধৰণৰ পাৰ্টত বেলেগ বেলেগ ক্লাইমেট আমি পোৱা দেখা যায়। গতিকে বেলেগ বেলেগ ক্লাইমেট বেলেগ বেলেগ খেতিৰ বাবে উপযোগী। আৰু আমাৰ ভাৰতবৰ্ষত বৰষুণৰ পৰিমাণ খুব বেছি খেতিৰ বাবে উপযোগী, লগতে আমাৰ সূৰ্যৰ তাপ এম্পল পৰিমাণে বা ছাফিচিয়েণ্ট আমি সূৰ্যৰ তাপ পাওঁ, যিটো আমাৰ খেতিৰ বাবে খুবেই উপযোগী বা খেতিৰ বাবে এটা ফেভাৰেবল কণ্ডিশ্যন প্ৰভাইড কৰে। এ হেল্ডি এণ্ড এডভান্স এগ্ৰিকালচাৰ ক্ৰিয়েটছ ডিমাণ্ড ফৰ ছেভেৰেল ইণ্ডাষ্ট্ৰিয়েল প্ৰডাক্টছ লাইক ট্ৰেক্টৰ্ছ। আপোনালোকে জানে এটা হেল্ডি বা এডভান্সড, গতিকে আগতে যিহেতু খেতিত ব্যৱহাৰ হৈছিলে জীৱ জন্তু বা মানুহে লেবাৰ কৰিছিলে, এতিয়া লাহে লাহে এডভান্স হোৱাৰ লগে লগে মেচিনাৰী আহি গ'ল, ট্ৰেক্টৰ আহি গ'ল, আজিকালি মৰণা মৰাৰ বাবে নতুন নতুন মেচিন ব্যৱহাৰ হয়। গতিকে আপোনালোকে দেখিছে এটা এডভান্স বা হেল্ডি এগ্ৰিকালচাৰে মেনুফেকচাৰ গুডবিলাক, ইণ্ডাষ্ট্ৰিৰ পৰা ওলোৱা মেচিনাৰীবিলাক ইউজ কৰে, কেমিকেল ফাৰ্টিলাইজাৰ্ছ, পেষ্টিচাইডছ এটচেট্ৰা। মোৰ অভাৰ ইনকাম জেনেৰেটেড ইন দ্য এগ্ৰিকালচাৰ চেক্টৰ ক্ৰিয়েটছ এ ৰেডি মাৰ্কেট ফৰ ভেৰিয়াছ মেনুফেকচাৰ্ড গুডছ। দাছ এগ্ৰিকালচাৰ হেজ ডাবল ৰিলেশ্যন উইথ ইণ্ডাষ্ট্ৰি, ইট এক্টছ এজ এ ছাপ্লায়াৰ অফ ৰ মেটেৰিয়েলছ টু দ্য ইণ্ডাষ্ট্ৰিজ এণ্ড এজ এ কনজিউমাৰ অফ ইণ্ডাষ্ট্ৰিয়েল প্ৰডাক্টছ। গতিকে এগ্ৰিকালচাৰ হেজ ডাবল ৰিলেশ্যন উইথ ইণ্ডাষ্ট্ৰি, কেনেকৈ এগ্ৰিকালচাৰৰ ডাবল ৰিলেশ্যন আছে ইণ্ডাষ্ট্ৰিৰ লগত, ইণ্ডাষ্ট্ৰিৰ পৰা প্ৰডিউচ হোৱা ফিনিছ গুডছ বা যিবিলাক মেচিনাৰী আছে সেইবিলাক আমি এডভান্স এগ্ৰিকালচাৰত ইউজ কৰোঁ, আৰু লগতে এগ্ৰিকালচাৰৰ পৰা কেঁচা সামগ্ৰী উৎপাদন কৰি আমি ইণ্ডাষ্ট্ৰিক প্ৰভাইড কৰোঁ যাতে ইণ্ডাষ্ট্ৰিটো স্মুথলি ৰান কৰিব পাৰে। গতিকে আপোনালোকে দেখিলে ইণ্ডাষ্ট্ৰিৰ ফিনিছ গুডছবিলাকো আমি ব্যৱহাৰ কৰোঁ, লগতে আমি কেঁচা সামগ্ৰীও প্ৰভাইড কৰোঁ এগ্ৰিকালচাৰৰ জৰিয়তে ইণ্ডাষ্ট্ৰিক যাতে ফিনিছ গুডছ ৰেডি হ'ব পাৰে। গতিকে এগ্ৰিকালচাৰ হেজ ডাবল ৰিলেশ্যন, এগ্ৰিকালচাৰ হেজ ডাবল ৰিলেশ্যন উইথ ইণ্ডাষ্ট্ৰি। ইফ যদি আপোনালোকক কেতিয়াবা কুৱেশ্যন সোধে যে এগ্ৰিকালচাৰ হেজ ডাবল ৰিলেশ্যন উইথ ইণ্ডাষ্ট্ৰি, ডিছকাছ দেন এই কথাটো আপোনালোকে ক'ব পাৰে যে এগ্ৰিকালচাৰ ইউজ দ্য ফিনিছ গুডছ ফ্ৰম দ্য ইণ্ডাষ্ট্ৰিজ, যিবিলাক মেচিনাৰী আছে, এণ্ড এজ ৱেল এজ এগ্ৰিকালচাৰ প্ৰভাইডছ দ্য ৰ মেটেৰিয়েল টু দ্য ইণ্ডাষ্ট্ৰিজ চ' ডেট ইণ্ডাষ্ট্ৰিজ কেন বি ৰান স্মুথলি। চ' আপোনালোকে ইণ্ডাষ্ট্ৰিৰ ডাবল ৰিলেশ্যনটো এনেধৰণে ডিছক্ৰাইব কৰিব পাৰে। তাৰপাছত আছে, ইট গ'জ উইদাউট ছেয়িং ডেট দ্য প্ৰস্পাৰিটি অফ ইণ্ডাষ্ট্ৰিয়েল চেক্টৰ লাৰ্জলি ডিপেণ্ডছ আপন দ্য এগ্ৰিকালচাৰেল প্ৰস্পাৰিটি। ইন ফেক্ট প্ৰস্পাৰিটি অফ দ্য এণ্টায়াৰ নেশ্যন ডিপেণ্ডছ আপন দ্য প্ৰস্পাৰিটি অফ এগ্ৰিকালচাৰ। গতিকে আপোনালোকে জানে দেশ এখন স্মুথলি ৰান কৰিব লাগিলে দেশখনৰ জনসংখ্যাই ছাফিচিয়েণ্ট ফুড পাব লাগিব, ছাফিচিয়েণ্ট খাদ্য সামগ্ৰী যোগান পাব লাগিব। গতিকে এগ্ৰিকালচাৰেল প্ৰস্পাৰিটি এখন নেশ্যনৰ বা দেশ এখনৰ প্ৰস্পাৰিটি বা সুশান্তি ডিপেণ্ড কৰে তাৰ এগ্ৰিকালচাৰেল প্ৰস্পাৰিটিৰ ওপৰত। এগ্ৰিকালচাৰেল চেক্টৰ অলছ' কণ্ট্ৰিবিউটছ এ লট টু দ্য এক্সপৰ্ট ৰেট অফ ইণ্ডিয়া। আপোনালোকে জানে আমি ইম্পৰ্ট এক্সপৰ্টৰ জৰিয়তে বিভিন্ন দেশৰ লগত ৰিলেশ্যন এষ্টাব্লিছ কৰোঁ, আমি বিভিন্ন ধৰণৰ প্ৰডাক্ট যিবিলাক আমাৰ দেশত ছাৰপ্লাছ হিচাপে আমি প্ৰডিউচ কৰোঁ সেইবিলাক আমি বাহিৰা দেশলৈ এক্সপৰ্ট কৰোঁ, আৰু আমাক যিবিলাক আমাৰ দেশত প্ৰডিউচ নহয় কিন্তু আমাৰ আৱশ্যকতা আছে সেইবিলাক আমি বাহিৰা দেশৰ পৰা ইম্পৰ্ট কৰোঁ। গতিকে আমি এক্সপৰ্ট কৰা এটা লাৰ্জ এমাউণ্ট বা আমি যদি 100% এক্সপৰ্ট কৰোঁ তাৰে 60% বা 70% প্ৰডাক্ট আমি এগ্ৰিকালচাৰেল প্ৰডাক্ট এক্সপৰ্ট কৰোঁ। দ্য মেজৰ এগ্ৰিকালচাৰেল কমোডিটিজ অফ এক্সপৰ্ট আৰ টি, কফি। আপোনালোকে জানে
বা টি কফি, আমাৰ যিবিলাক চাহপাত আছে, কফি আছে, কটন, অইল কেকছ, টবেক্কো, স্পাইচেছ, আপোনালোকে জানে আমাৰ ইণ্ডিয়া স্পাইচৰ কাৰণে ফেমাছ বা টিৰ কাৰণে ফেমাছ, ফ্ৰুটছ এণ্ড ভেজিটেবলছ, এইবিলাক এগ্ৰিকালচাৰেল কমডিটিজ আমি বাহিৰা দেশলৈকে এক্সপৰ্ট কৰোঁ। দেয়াৰ ইজ গ্ৰেট নীড টু ইনক্ৰিজ এগ্ৰিকালচাৰেল প্ৰডাকশ্যন চ' ডেট ছাফিচিয়েণ্ট এক্সপৰ্টেবল ছাৰপ্লাছ কমডিটিজ আৰ এভেইলেবল আফটাৰ মিটিং আৱাৰ ডমেষ্টিক ৰিকুৱাৰমেণ্টছ। গতিকে আমি এগ্ৰিকালচাৰ প্ৰচেছটো এডভান্স কৰাৰ এতিয়া আৱশ্যকতা আহি পৰিছে, যাতে আমি আমাৰ যিবিলাক নীড আছে, আমাৰ জনসংখ্যা দিনে দিনে বাঢ়ি গৈ আছে আৰু আমি জনসংখ্যাৰ খাদ্যৰ নীডখিনি যাতে আমি পূৰণ কৰিব পাৰোঁ, তাৰ বাবে আমি এডভান্স হোৱাৰ এতিয়া প্ৰয়োজন আহি পৰিছে। গতিকে লগে লগে আমি ছাৰপ্লাছভাৱে যাতে এগ্ৰিকালচাৰেল প্ৰডাক্ট প্ৰডিউচ কৰিব পাৰোঁ, যাতে আমি ডমেষ্টিক নীডখিনি বা ঘৰুৱা ৰিকুৱাৰমেণ্টখিনি ফুলফিল কৰাৰ পাছত ছাৰপ্লাছ নীডখিনি আমি এক্সপৰ্টৰ জৰিয়তে ইণ্ডিয়ান ইকনমিত বা GDPত এটা হিউজ কণ্ট্ৰিবিউচন দিব পাৰোঁ। গতিকে আপোনালোকে এগ্ৰিকালচাৰৰ এটা ব্ৰিফ ইণ্ট্ৰডাকশ্যন দেখিলে, এগ্ৰিকালচাৰৰ বিষয়ে সদায় যিকোনো কুৱেশ্যনত লেখাৰ আগতে আপোনালোকে এনেকুৱা এটা ইণ্ট্ৰডাকশ্যন ইন ব্ৰিফ দাঙি ধৰিব। আৰু আপোনালোকে এটা কথা মনত ৰখা উচিত বা আমি মনত ৰখা উচিত যে ভাৰতবৰ্ষত বুলি কথা নহয়, ইন দ্য ৱৰ্ল্ড যেতিয়া হিউমেন বিং চিভিলাইজ হোৱাৰ মানুহ মানৱ সভ্যতা চিভিলাইজ বা ছ'চাইটি হিচাপে সমাজ গঢ়ি জীৱিকা নিৰ্বাহ কৰাৰ এটা বেচিছ আছিলে এগ্ৰিকালচাৰ। মানুহে নদীৰ পাৰত জীৱিকা নিৰ্বাহ কৰাৰ বাবে এগ্ৰিকালচাৰ ষ্টাৰ্ট কৰিছিলে, আৰু এই এগ্ৰিকালচাৰখিনি ৰখাৰ বাবে বা এগ্ৰিকালচাৰেলখিনি এগ্ৰিকালচাৰেল প্ৰডাক্টখিনি বা আমি ভাল ধৰণে লালন পালন কৰাৰ বাবে মানুহে এঠাইত স্থিৰ হৈ থাকিবৰ আৱশ্যকতা অনুভৱ কৰিছিলে, আৰু তাৰ কাৰণে মানুহে ঘৰ সাজি এগ্ৰিকালচাৰৰ ছাইডত বা এগ্ৰিকালচাৰেল ফিল্ডৰ ছাইডত নিজকে সমাজ পাতি স্থাপন কৰিছিলে। গতিকে আপোনালোকে এগ্ৰিকালচাৰৰ ইণ্ট্ৰডাকশ্যন দিলে এইখিনি কথা উল্লেখ কৰিব। গতিকে আমি ছাবচিকুৱেণ্ট ক্লাছত ইণ্ডিয়ান এগ্ৰিকালচাৰৰ ফিচাৰ্ছ বা বৈশিষ্ট্যবিলাক আলোচনা কৰিম, তাৰ লগতে তাৰ প্ৰব্লেমবিলাক, ইণ্ডিয়ান এগ্ৰিকালচাৰৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ প্ৰব্লেম, তাৰ চলিউশ্যন, আৰু ইণ্ডিয়ান এগ্ৰিকালচাৰত কণ্ট্ৰিবিউট কৰা বা কাৰক কিছুমানে ইনফ্লুৱেঞ্চ কৰে যাৰ জৰিয়তে আমাৰ এগ্ৰিকালচাৰ ভাল বা বেয়া হ'ব পাৰে, গতিকে এই কাৰকবিলাক আমি ডিছকাছ কৰিম। গতিকে আপোনালোকে এই ভিডিঅ'টোৰ পাৰ্ট 2 চাবলৈ নাপাহৰিব। ধন্যবাদ।